স্বাগতভাবে গুৱাহাটী মহানগৰীত সংঘটিত হৈছে এটা ভয়ংকৰ ঘটনা। মুজাহিদ আলী নামৰ এজন ব্যৱসায়ী গীতানগৰ ব্লেডেৰে উপৰজুপৰি আক্ৰমণ, ড্ৰাগছ আসক্ত তিনি যুৱকৰ, তিনি ভাতৃয়ে সংঘটিত কৰিছে এই ভয়ংকৰ ঘটনা। জিংকুমণি শৰ্মা, জিতুমণি শৰ্মা আৰু অংকুৰ শৰ্মাই আক্ৰমণ কৰে ব্যৱসায়ীগৰাকীক। মুজাহিদ আলীৰ শৰীৰত পৰিছে 44টা চিলাই। বৰ্তমান KGMT হাস্পাতালত চিকিৎসাধীন হৈ আছে মুজাহিদ আলী। গীতানগৰ থানাত ৰুজু কৰা হৈছে গোচৰ আৰু ইতিমধ্যে আৰক্ষীয়ে অংকুৰ শৰ্মা নামৰ যুৱকজনক গ্ৰেপ্তাৰ কৰিছে। এই আলোকচিত্ৰ আমি দেখুৱাইছোঁ আপোনালোকক। এজন ব্যৱসায়ীক উপৰজুপৰি ব্লেডেৰে আক্ৰমণ তিনিজন যুৱকৰ, তিনি ভাতৃয়ে সংঘটিত কৰিছে এই ভয়ংকৰ ঘটনা। ড্ৰাগছৰ বাবে গুৱাহাটী মহানগৰীত পুনৰ সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। তিনি ভাতৃয়ে সংঘটিত কৰিছে এই ঘটনা। জিংকুমণি শৰ্মা, জিতুমণি শৰ্মা আৰু অংকুৰ শৰ্মাই আক্ৰমণ কৰে এই ব্যৱসায়ীগৰাকীক। বৰ্তমান তেওঁ চিকিৎসাধীন হৈ আছে আৰু ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজন যুৱকক। তেওঁৰ নাম হৈছে অংকুৰ শৰ্মা। যোৱাকালি আবেলি গীতা মন্দিৰত থকা মোৰ ৱৰ্কশ্বপত মই কাম কৰি থকা অৱস্থাত ল'ৰা এজনে আহি পেলাই পইচা বিচাৰিলে। এই কৰ্মচাৰীকেইটাৰ পৰা গম পাবি সিহঁতে আগে পিছে পইচা বিচাৰে, ডিমাণ্ড কৰে। তাৰপিছত মই কামৰ ব্যস্ততাৰ কাৰণে কথাখিনি অৱহেলা কৰিলোঁ। কিছু সময়ৰ পিছত দেখা পালোঁ আৰু 2-3জন ল'ৰা আহিলে, আহি পেলাই আকৌ মোক পইচা দাবী কৰিলে। মই দিবলৈ অমান্তি হোৱাত পিছফালৰ পৰা দুজনে ঘপককৈ ধৰি পেলাই এজনে বিলেটেৰে মোক ৰেপি দিলে। ৰেপি দিওঁতে গোটেই চাৰিওফালে তেজ ওলাল। মই সেই সময়ত আৰু ক'ব নোৱাৰিলোঁ। ল'ৰাকেইজন আছিলে জিন্তুমণি, অংকুৰ, তাৰপিছত এইকেইজন এনেকৈ মাজে মাজে আহি হেৰাচমেণ্ট কৰি থাকে মোৰ কৰ্মচাৰীকেইটা আৰু মোক। তো গতিকে এনেকুৱা ধৰণৰ দাদাগিৰি যেন বন্ধ হয়, দুখী শাস্তি দি পেলাই যেন এটা মোক ন্যায় বিচাৰ কৰি দিয়ে।